নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এই ভিডিঅ'টোত অসম চৰকাৰৰ শিক্ষা বিভাগৰ তৰফৰ পৰা প্ৰতিখন বিদ্যালয়ৰ বাবে জাৰি কৰা এটা অত্যন্ত গুৰুত্বপূৰ্ণ নিৰ্দেশনাৰ ইনফৰমেশ্যনখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱে লাভ কৰিব পৰাকৈ শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়োঁ ছাৰ বাইদেউসকল এইখন হৈছে গভৰ্ণমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা জাৰি কৰা এটা অত্যন্ত গুৰুত্বপূৰ্ণ অৰ্ডাৰ আৰু এই অৰ্ডাৰটোত কি লিখা আছে চাওঁ আহকচোন ইন অৰ্ডাৰ টু চেলিব্ৰেট দ্য 159th বাৰ্থ এনিভাৰ্চাৰী অফ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা অন 14/10/2023 all school students under Department of School Education will sing O More Apunar Desh during the morning assembly on 14th October 2023 অৰ্থাৎ ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে 14 অক্টোবৰ তাৰিখে সাহিত্যৰথী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ 159 সংখ্যক বাৰ্থ এনিভাৰ্চাৰী অৰ্থাৎ জন্ম জয়ন্তী গতিকে এই দিনটোত আমাৰ শিক্ষা বিভাগৰ অন্তৰ্গত প্ৰতিখন বিদ্যালয়তে পুৱা যি আমাৰ প্ৰাতঃসভা অনুষ্ঠিত কৰা হয় সেই প্ৰাতঃসভাত অসমৰ জাতীয় সংগীত যি অ মোৰ আপোনাৰ দেশ সেই সংগীতটি পৰিৱেশন কৰিবলৈ এই নিৰ্দেশনা পত্ৰখনৰ জৰিয়তে কোৱা হৈছে আমাৰ প্ৰতিখন বিদ্যালয়তে অ মোৰ আপোনাৰ দেশ অৰ্থাৎ অসমৰ জাতীয় সংগীতটি পৰিৱেশন কৰা হয় যদিও এই নিৰ্দেশনাটো স্পেচিয়েলি দিয়া হৈছে গতিকে এই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকক জনালোঁ চাই থাকিব শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনৰ বাবে আমাৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইড ধন্যবাদ